আজি মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ ৰয়েল এনফিল্ডৰ ক্লাছিক 350 BS6ৰ হয় 2021ৰ চাওক বাইকখন সম্পূৰ্ণকৈ। আৰু মই আজি আপোনালোকক 350 ক্লাছিকৰ গোটেইকেইটা মডেল দেখাম, ST টপ মডেল এনেকৈ আছে বহুত, সেনেকুৱা গোটেইকেইটা কালাৰৰ দেখাম, মই এলয়েবিলৰ পৰা স্পক বিলৰ পৰাই গোটেইখিনি কালাৰ দেখাম, মাইলেজৰ কথা ক'ম, আপোনালোকক প্ৰাইজৰ কথা ক'ম, সকলোখিনি কথা ক'ম। ভিডিঅ'টো শেষলৈকে চাই থাকক, অকণো স্কিপ নকৰাকৈ। প্ৰথমতে এই বাইকখনৰ কথাটো ক'বলৈ যাওঁ, প্ৰথমতে এই বাইকখনৰ হোৱাইট কালাৰৰ হয়। এই বাইকখনৰ যদি প্ৰথমতে মই আপোনালোকক প্ৰাইজৰ কথা ক'ব যাওঁ, দামৰ কথা ক'ব যাওঁ, দামটো আপোনাৰ এক্সৰুম এই কেইখনৰ দাম হ'ল 172,465 rupees, ঠিকেই শুনিছে। আৰু অন ৰোড প্ৰাইজৰ কথাটো ক'বলৈ যাওঁ, কাগজ পাতি মিলাই এই গাড়ীখনৰ কথা 188,781 rupees, ঠিকেই শুনিছে। চাওক গাড়ীখন সম্পূৰ্ণকৈ, প্ৰথমৰ যিটো লুক চাওক, প্ৰথমত এলজিন হেডলাইমৰ পাব প্ৰথমতে আপুনি চাওক, তাৰপিছত আকৌ বাল্ব ইণ্ডিকেটৰ হয়, পিছতে ক্ৰোম ফিনিচ দিয়া আছে, এইটো SHD হয়। আৰু চাওক গাড়ীখন স্প্লিট ছিট পাব, ডুৱেল ছিট হয়। আৰু গাড়ীখনৰ ক'লোৱে ফ্ৰণ্টত আপোনাৰ হেডলাইটৰ ওপৰত এইটো আপোনাৰ গাৰ্ড এটা দিয়া আছে, ফ্ৰণ্টত ৰিফ্লেক্টৰ পাব, ফ্ৰণ্টৰ ৰিফ্লেক্টৰ পাব। আৰু চাওক সুন্দৰ ধুনীয়া, ৰয়েল এনফিল্ডৰ বেজিং হয়, ষ্টিকাৰিং হয়, ইঞ্জিনৰ কথা আছে আপোনাৰ 350 cc হয়। চাওক ফাইনেন্সৰ পৰা চাই লওক, বহুত কমফৰ্টেবল বাইক হয় বাইকখন। এইকেইখন যদি ইঞ্জিনৰ কথাটো ক'ব যাওঁ, ছিংগুল চিলিণ্ডাৰ 4-stroke এয়াৰ কুলেড ফিউল ইঞ্জেকশ্যন ইঞ্জিন হয়, আৰু 346 cc হয়, BS6ৰ হয়, ফিউল ইঞ্জেকশ্যন হয়, এয়াৰ কুল হয় বাইক। টেংকিত টেংক পেড পাব, ক্লাছিক 350 বেজিং আছে, আপোনাৰ ইয়েৰ চাৰি গাৰ্ড আছে, এইটো চাওক ডুৱেল ছিটৰ হয়, কমফৰ্টেবল হয়, বহুত পিলেনৰ কাৰণে বহুত কমফৰ্টেবল হয় বাইকখন। টেংকিৰ চাওক, টেংকিৰ লিটাৰ আপোনাৰ 13.5 liter টেংকি তেল ধৰে। আৰু ফ্ৰণ্টৰ যদি আপোনাৰ চাওক, ডিছ ব্ৰেকৰ কথা যদি ক'বলৈ যাওঁ, ফ্ৰণ্টৰ আপোনাৰ ডিছ ব্ৰেকৰ চাইজ হ'ল 280mm হয়, ABS হ'ব, আৰু ৰিফ্লেক্টৰ পাব। ফ্ৰণ্টৰ যদি টায়াৰ কথা যদি ক'ব যাওঁ, ফ্ৰণ্টৰ টায়াৰ হ'ব 90x90 19-inch এলয়েবিলৰ হয়, টিউবলেছ টায়াৰ হয়। ফ্ৰণ্টৰ ছাছপেঞ্চন হয়তো ক'ব যাওঁ, ফ্ৰণ্টৰ আপোনাৰ ছাছপেঞ্চন হ'ল টেলিস্কোপিক 35mm হয়, আৰু হৰ্ণ পাব। আৰু চাওক গাড়ীখন সম্পূৰ্ণকৈ বগা কালাৰটো বহুত জিলিকি আছে। চাওক ইয়েৰৰ টায়াৰৰ চাইজ কথাটো ক'ব নোৱাৰোঁ, ইয়েৰৰ টায়াৰৰ চাইজ হৈছে আপোনাৰ 110x90 18-inch এলয়েবিলৰ হয়। ইয়েৰ ছাছপেঞ্চন হ'ল আপোনাৰ টুইং স্পাৰ্ক চাৰ্জেড ষ্টক এবজৰ্বাৰ উইথ 5-stroke এবজৰ্বাৰ হয়, হেণ্ডেল বাৰ আৰু কমফৰ্টেবল হেণ্ডেলিঙৰ হয়, আৰু এনালগ মিটাৰ হয়, আপোনাৰ ল' ফিউল ইণ্ডিকেটৰ, ল' বেটেৰী ইণ্ডিকেটৰ গোটেইখিনি দেখাব তাতে। আৰু চাওক কিল চুইচ হয়, ছেল্ফ ষ্টাৰ্ট পাব, তাত গাড়ীখন সম্পূৰ্ণ এবাৰ লুকটো চাওক। এইকেইখনৰ মই আৰু কেইটামান কালাৰ আছে, সেইকেইটা কালাৰো দেখাওঁ আপোনালোকক। চাওক ফ্ৰণ্টৰ পৰা লুকটো চাওক গাড়ীখন এবাৰ। আৰু এইপিনে আপোনাৰ কিক পাব, ব্ৰেক কমপ্লিট BS6 কমপ্লেইন হয়, কেটালিষ্টিক কনভাৰ্টাৰ হয়, এইটো চাই লওক। আৰু এইপিনে ব্ৰেক হয়, ৰিয়েৰ ফুটেজ কমপ্লিট ৰেচ পাব, আৰু ৰিয়েৰ ছাছপেঞ্চনৰ কথা মই ক'লোৱে আপোনালোকক। এইকেইখনত ডিছ ব্ৰেক নাপায় আপুনি, পিছত এবাৰ লুকটো চাই লওক এবাৰ, কাৰণ এইটো যিহেতু এখন ল' মডেল হয়, বুলেট 350 ল' মডেল, STD মডেল হয় এইটো। এইটো এটা কালাৰ চাই লওক এই গাড়ীখনৰ এইটো বুলেট 350 BS6ৰ এইটো টপ মডেল হয়, যিহেতু ব্লেক এণ্ড অৰেঞ্জৰ হয়, এইটো চাওক কালাৰটো বহুত ভাল ভাল কালাৰ হয়, এইটো নতুনকৈ আহিছে, যিটো নতুনকৈ আহিছে কালাৰটো চাওক, গোটেইখিনি একে, খালি ইঞ্জিনৰ কালাৰটো ব্লেক কৰি দিছে, ইঞ্জিনৰ অল ইলেন ইঞ্জিন ব্লেক কালাৰ কৰি দিছে, বাকী গোটেইখিনি একে হয়। চাওক এই গাড়ীখনত আপুনি ডিছ ব্ৰেক পাব, আৰু মই ক'ব টপ মডেল যিহেতু গাড়ীখন আপুনি ডিছ ব্ৰেক পাব। চাই লওক গাড়ীখন বহুত ধুনীয়া গাড়ী, বহুত জিলিকি আছে গাড়ীখন, যিহেতু কালাৰটো কমলা ৰঙৰ হয়। চাওক সম্পূৰ্ণকৈ গাড়ীখন,
মই আপোনাক এই গাড়ীখনৰ ফিউচাৰ বা এটা দেখাই দি আছোঁ আপোনাক ফাৰ্ষ্ট এচেচাৰি চাই লওক এই গাড়ীখন আপুনি ডিছ হ'ব ৰিয়েৰৰ ডিছৰ চাইজ হ'ল এ বি এছ হ'ব ডিছৰ চাইজ আপোনাৰ 240 mm হয় এইটো এ বি এছ হ'ব এলয় বিলৰ হয় এখন যিহেতু চাওক পাঁচটা স্পীডৰ গিয়াৰ বক্স পাব আপুনি গাড়ীখনৰ মেক্স পাৱাৰ হ'ল 19.36 PS 5250 RPM আৰু টৰ্ক হ'ল এখন গাড়ী মেক্স টৰ্ক হ'ল 28 mm 4000 RPM আৰু মই আপোনালোকক আৰু কেইটামান কালাৰ দেখাই আছোঁ চাওক স্কিম নকৰি ভিডিঅ'টো মই আপোনালোকক আৰু কেইটামান কালাৰ দেখাই আছোঁ এইটো চাওক বুলেট 350 আপোনাৰ এইটো এই মেট ব্লেক পাব চাওক ৰেড কালাৰ ষ্টিকাৰিং আছে গাড়ীখনৰ মেট ব্লেক হয় এইটো আৰু আপোনাৰ এইটো গ্লছি ব্লেক হয় বুলেট 350 হয় চাওক গাড়ীখন আৰু আপোনাৰ আউটাৰ কালাৰ দেখাই আছে এইটো হ'ল গান মেটেল কালাৰ হয় গান মেটেল গ্ৰে কালাৰ বুলি কয় যদি মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে আপোনাক প্লিজ ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব যিহেতু আপোনাৰ এইটো হৈছে খাকী কালাৰ সকলোৰে ফেভৰেট কালাৰ হয় খাকী কালাৰ চাওক লিমিটেড এডিশ্যনৰ হয় এইটো এই বুলেট 350খনৰ আপোনাৰ ডাউন পে'মেণ্ট আপোনাৰ একাউণ্টলৈ কথা আছে কিছুমানে 50,000 পাই যায় 60,000 পাই যায় 65 55 এনেকৈ পাই যায় যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক এটা কৰি দিব আজিলৈ ইমানেই।